নমস্কাৰ বন্ধু বান্ধৱীসকল আজি মই দেখুৱাম আপোনালোকক অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ পৰা অহা পঁচিছ জুন তাৰিখে ফলাফল ঘোষণা কৰিব আৰু এই ফলাফল আমি মোবাইলতে বা লেপটপত কেনেদৰে চাব পাৰিম সেই বিষয়ে আজি আলোচনা কৰিম আৰু ৰিজাল্ট চাবৰ বাবে আমি প্ৰথমে চাব লাগিব ক্ৰম ব্ৰাউজাৰত ক্ৰম ব্ৰাউজাৰত গৈ আমি ইয়াত চাৰ্চ কৰিব লাগিব একজাম রিজাল্টস এক্সাম রিজাল্টস ডট নেট সার্চ করেল আর ইয়ার পিছত আমি ইলেক্ট লাগিব বোর্ড অফ এডুকেশন আসাম আসামত গই আমি লাগিব এ এইচ এছ ই চি ৰিজাল্ট ক্লিক হেয়াৰ ইয়াত গৈ আমি ক্লিক কৰিব লাগিব তাৰপিছত আমি স্ক্ৰল কৰিম যেতিয়া লিংকটো খোলা দিব ইয়াতে আপোনালোকে ৰ'ল আৰু নং ইয়াতে বহুৱাবলৈ আহিব আৰু ইয়াত বহোৱা মাত্ৰ আপোনালোকে ৰিজাল্টটো চেক কৰিব পাৰিব আৰু আগতীয়াকৈ আপোনালোকে ৰেজিষ্টাৰ কৰি ল'ব পাৰে ৰ'ল নাম্বাৰ বা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দি বৰ্ড নেম দি নেম মোবাইল নাম্বাৰ এইবোৰ দি আপোনালোকে ৰেজিষ্টাৰ কৰি ল'ব পাৰে আৰু এছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিলৰ পৰা অহা পঁচিছ জুন তাৰিখে ৰিজাল্ট ঘোষণা কৰা হ'ব গতিকে ঠিক ন বজাৰ লগে লগে আপোনালোকে এই ৱেবছাইটত গৈ ৰিজাল্টবোৰ চাই ল'ব পাৰিব ধন্যবাদ যদি নতুনকৈ চেনেলটোত আহিছে তেতিয়াহ'লে আপোনালোকে সাবস্ক্রাইব করব লাইক করব আর কমেন্ট করব আর ঘণ্টা বটনটা ক্লিক করবলে একেবারে না ধন্যবাদ